আপোনাৰ সফলতা আপোনাৰ হাতৰ মুঠি। আপুনি যিমানেই চেষ্টা কৰিব সিমানেই আপুনি সফল হ'ব পাৰিব। আপোনাৰ এটা পাৰফেক্ট মাইণ্ডছেট সাকসেছ অর্জন কৰিবৰ কাৰণে যদি আপুনি পাৰফেক্ট মাইণ্ডছেট বনাব বিচাৰে তেতিয়াহলে আহক আমি ছটা টিপছ অর্থাৎ ছটা কৌশলৰ বিষয়ে আলোচনা কৰিম। যি ছটা কৌশল অবলম্বন কৰি আপুনি এগৰাকী নিজকে সফল মানুহ হিচাপে নিজকে এষ্টাব্লিছমেণ্ট কৰিব পাৰিব। আহক চাওক যে আমি এই ছটা পইণ্ট আপোনালোকৰ আগত আলোচনা কৰিম। যে আপুনি নিৰ্ধাৰিত কোনো গল নাইবা আপোনাৰ নিৰ্ধাৰিত কোনো উদ্দেশ্যত যদি আপুনি সফল হ'ব বিচাৰে তেতিয়াহ'লে আপুনি ছটা মাৰ্গদৰ্শক অৰ্থাৎ ছটা কৌশল আপুনি অৱলম্বন কৰিব লাগিব। প্ৰথম কৌশলটো হৈছে যে ডিফাইন হোৱাট ছাকচেছ মিনছ। আপুনি সফলতা মানে কি তাৰ অৰ্থ আপুনি অনুধাৱন কৰিব পাৰিব লাগিব। যে এজন মানুহ সফলতা মানে কি সেই কথাটো অনুধাৱন কৰিব নোৱাৰাকৈ এটা ষ্ট্ৰং মাইণ্ডছেট কেতিয়াও তৈয়াৰ কৰিব নোৱাৰে। দ্বিতীয় নম্বৰ পইণ্টটো হৈছে যে ছেকেণ্ড ষ্টেপ টু বিল্ডিং এ ষ্ট্ৰং মাইণ্ডছেট ফৰ ছাকচেছ টু ডিফাইন হোৱাট ইজ মিনছ টু ছাকচেছ। অৰ্থাৎ সফলতাৰ বাবে আপোনাৰ মানসিকতা এটা মাইণ্ডছেট ষ্ট্ৰং মাইণ্ডছেট আপুনি গঢ়ি তুলিব লাগিব। তেতিয়াহে আপুনি নিজকে সফল হিচাপে ফিউচাৰত নিজকে ইষ্টাব্লিছমেণ্ট কৰিব পাৰিব। তিনি নম্বৰ পইণ্টটো হৈছে ষ্টে ইন টাচ উইথ ইউৰ ইনটিউচন। অৰ্থাৎ আপোনাৰ অন্তৰ্দৃষ্টি আপোনাৰ যি চিন্তাৰ যিটো অন্তৰ্দৃষ্টি অন্তৰ্দৃষ্টিৰ লগত আপোনাৰ যোগাযোগ অৰ্থাৎ কণ্টেক্ট থাকিব লাগিব। আপোনাৰ মন আৰু মগজুৰ যি চিন্তা শক্তি অৰ্থাৎ থিংকিং যিটো কেপাচিটি এই বস্তুখিনিৰ মাজত আপোনাৰ এক সামঞ্জস্য থাকিব লাগিব। তাৰপিছত অলৱেজ কিপ এ পজিটিভ এটিটিউড। আপুনি যদি সফল হ'ব বিচাৰে তেতিয়াহ'লে আপুনি অলৱেজ আপোনাৰ এটা পজিটিভ অৰ্থাৎ ধনাত্মক নাইবা ইতিবাচক আপোনাৰ মনোবল নাইবা মনোভাৱ থাকিব লাগিব। তেহে আপুনি নিজকে সফল হিচাপে ইষ্টাব্লিছমেণ্ট কৰিব পাৰিব। তাৰপিছত হৈছে টেক একশ্যন। যে আপুনি নিজকে সফল হিচাপে ইষ্টাব্লিছমেণ্ট কৰিব বিচাৰিলে আপুনি টেক একশ্যন অৰ্থাৎ কাৰ্য কৰাৰ আপোনাৰ সক্ষমতা থাকিব লাগিব। তাৰপিছত হৈছে টেক কমপ্লিট ৰেছপনচিবিলিটি। কোনো এটা কামৰ ভাৱত আপুনি ৰেছপনচিবিলিটি ল'ব পৰা আপোনাৰ দক্ষতা থাকিব লাগিব। তেহে আপুনি সফল হ'ব পাৰিব। যে আপুনি প্ৰথম পইণ্টটো হৈছে ডিফাইন হোৱাট ইজ দ্য মিনিং অফ ছাকচেছ অৰ্থাৎ সফলতা অৰ্জনৰ কাৰণে আপুনি আপোনাৰ সফলতাৰ অৰ্থ নিৰ্ধাৰণ কৰিব লাগিব। আপুনি ক'ৰবাত সফল হ'ব বা এটা গ'ল ছেটিং কৰিব সেই গ'লত কেনেকৈ আপুনি যাব সেই বিষয়ে কিন্তু আপুনি নিজে সফলতাৰ অৰ্থ অনুধাৱন কৰিব পৰা হ'ব লাগিব। তেহে আপুনি সফলতাৰ মুখ দেখা পাব। তাৰপিছতটো হৈছে যে আপুনি এটা ষ্ট্ৰং মাইণ্ডছেট আপুনি তৈয়াৰ কৰিব লাগিব যাৰ জৰিয়তে আপুনি নিজক কোনো এটা নিৰ্ধাৰিত গ'লৰ আপোনাৰ নিৰ্ধাৰিত গ'লৰ পিছে পিছে দৌৰিবলৈ আপুনি নিজক যে আপুনি পাৰিব আপুনি তেনেকৈ চিন্তা কৰিব পাৰে আপুনি সেই কামটো পাৰিব তেনেকুৱা এটা মনোবল লৈ আপুনি আগবাঢ়িব পাৰিব। পৰৱৰ্তী পইণ্টটো হৈছে যে ষ্টে ইন টাচ উইথ ইউ ইনটিউচন। যে আপোনাৰ অন্তৰ্দৃষ্টিৰ সৈতে যে আপোনাৰ কিমানখিনি সক্ষমতা আছে আপুনি কিমানখিনি বিল্ডআপ কৰিব পাৰিব আপুনি কিমান দূৰ দৌৰিব পাৰিব সেই বিষয়ত আপোনাৰ এটা অন্তৰ্দৃষ্টিৰ মাজত আপোনাৰ চিন্তাৰ মাজত সম্পৰ্ক থাকিব লাগিব এটা যোগসূত্ৰ থাকিব লাগিব। তেহে আপুনি আগবাঢ়িব পাৰিব। অৰ্থাৎ আপোনাৰ অন্তৰ্দৃষ্টিৰ মাজত আপোনাৰ আত্মবিশ্বাস থাকিব লাগিব। চাৰি নম্বৰ পইণ্টটো হৈছে অলৱেজ কিপ এ পজিটিভ এটিটিউড। আপুনি সদায় এটা ইতিবাচক মনোভাৱ লৈ আপুনি আগবাঢ়িব লাগিব আৰু আপুনি যিমানেই ইতিবাচক থিংকিং লৈ আপুনি আগবাঢ়িব সিমানেই আপুনি আপোনাৰ কামত সফলতাৰ দিশত আপুনি আগবাঢ়িব পাৰিব। পঞ্চম নম্বৰ পইণ্টটো হৈছে টেক একশ্যন। আপুনি কিবা এটা আপোনাৰ নিৰ্ধাৰিত গলত যদি আপুনি উপৱিষ্ট হ'ব বিচাৰে তেতিয়াহ'লে আপুনি টেক একশ্যন অৰ্থাৎ কৰ্ম কৰাৰ সক্ষমতা থাকিব লাগিব। আপোনাৰ এফৰ্ট লাগিব। আপুনি যিমান এফৰ্ট কৰিব সিমানেই আপুনি সফল হোৱাৰ সম্ভাৱনা থাকিব। ছয় নম্বৰ পইণ্টটো হৈছে যে টেক কমপ্লিট ৰেছপনচিবিলিটি। আপুনি সম্পূৰ্ণ দায়িত্ব লোৱাৰ আপোনাৰ এক্তিয়াৰ থাকিব লাগিব। যে আপুনি কিমান পাৰিব আপোনাক চাৰিওফালৰ পৰা ঠেলি হিয়চি ধৰিব বিভিন্নজনে সমালোচনা কৰিব তাৰ মাজত আপুনি নিজকে এটা ষ্ট্ৰং মেন হিচাপে নিজকে ইষ্টাব্লিছমেণ্ট কৰি আপুনি আগুৱাই যাব লাগিব। তেহে আপুনি এটা সময়ত সফল ব্যক্তি হিচাপে নিজক
এস্টাব্লিশমেন্ট কৰিব পাৰিব এই ছটা কৌশল যদি আপুনি অবলম্বন কৰে তেতিয়া হলে আমি ডেফিনেটলি আপুনি নিজকে সফল ব্যক্তি হিচাপে নিজকে এস্টাব্লিশমেন্ট কৰিব পাৰিব আজিৰ কাৰণে এইখিনিয়ে ধন্যবাদ।